तुम लोग क्या कर रहे हो? इसका नाम क्या है? इसका नाम है नंबर बैलेंस। नंबर बैलेंस इसको कैसे करते हो जानते हो? বেলেন্স হোৱা নাই, হয় নাই? সমান হোৱা নাই। তাৰপিছত এই পাছত দি দিয়া হ'ল, অলপ অলপ তল পিনে গুচি গৈছে, হয়নে? হাতত দি চোৱাচোন, হয়নে? এই নহয়, এইটো বেছি হৈ যাব, হয়নে নহয়? আচ্ছা, এতিয়া এক আৰু তিনি দুই একত দি চোৱা, নহয়। দুয়ত দিলে দুয়ো নহয়, তিনিত দিলে, চাৰিত দিলে হ'ব নেকি? অঁ, চাৰিত দিয়াৰ লগে লগে এইটো কি হৈ গ'ল? সমান হৈ গ'ল। তাৰমানে আমি কি বুজিলোঁ ইয়াত? এক আৰু তিনিয়ে যোগ কৰিলে কিমান হয়? চাৰি। চাৰি হয়, সেইকাৰণে চাৰিৰ লগত নিমিলে। এইটোৰ সহায়ত আমি পূৰণো কৰিব পাৰি, পাছত আমি আৰু এদিন পূৰণ কৰিম দেই। ঠিক আছে, কি কৰিছা তোমালোকে? কি কৰিছা তোমালোকে? কি কৰিছা? কি খেলিছা চাওঁ? অঁ, ইমান ধুনীয়াকৈ বনাইলা। জেজিকা কিয় বনায়া? আচ্ছা বনাও। জেসিকা কিয় বনা রে হো? ট্রেন। সোনিয়া কিয় কি বনালি? কি তো? ধুনিয়াকে বনোৱাচোন, কি বনালা এইটো? কি কৈছা? কালাৰ মিলাই আছা? এইটো ধুনীয়াকে হেৰাই নেপেলাবা, ধুনীয়াকে দিয়া, ধুনীয়াকে দিয়া, ধুনীয়াকে মিলাই মিলাই দিবা। চেছ খেলিব জানা, হয় নেকি? ঠিক আছে, খেলা। কি কৈছা? কি কি বনালা? তোমালোকে কি কৰিছা? কেৰম। किसने बनाया तो? देखो तो, देखा हो क्या बनाया तुमने? बोलो क्या बनाया? पुल। बहुत सुंदर हुआ है तुम्हारा ये जो पुल है ना, ये बहुत सुंदर हुआ है। हाँ, ये तुम्हारा है, ये तुम्हारा है। हाँ, बहुत सुंदर हुआ है। तो फिर से और एक बार बनाओ। हाँ, अच्छा से बनाओ। कमल क्या बना रहे हो? कमल तुम क्या बना रहे हो? इसको